নমস্কাৰ এই বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনাক স্বাগতম মই প্ৰাঞ্জল আমাৰ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে দুৰ্ভাগ্যজনক খবৰটো হৈছে যে উত্তৰ পূৰ্বাঞ্চলৰে এখন ৰাজ্য মণিপুৰ এতিয়াও অশান্ত হৈ আছে আৰু এই মণিপুৰক লৈ এতিয়া ৰাজনীতি আৰম্ভ হৈ গৈছে 78 দিন অতিক্ৰম কৰি গ'ল কিন্তু মণিপুৰ এতিয়াও শান্ত হোৱা নাই মণিপুৰৰ মাজত এক ভয়ংকৰ অৱস্থা এতিয়াও সৃষ্টি হৈ আছে যাৰ বাবে এতিয়া শান্তিৰে কোনেও উশাহ ল'ব নোৱাৰা অৱস্থা তাত প্ৰভাৱ কিন্তু আমাৰ ইয়াতো পৰিছে অসমত পৰিছে ভাৰতৰ আন প্ৰান্ততো এতিয়া পৰিছে আনকি মণিপুৰৰ পৰা এতিয়া বহু প্ৰব্ৰজনকাৰী সংখ্যা বৃদ্ধি পাইছে গুৱাহাটীত আহি বাহৰ পাতিবলৈ ইচ্ছা কৰিছে তেওঁলোকে বা আন স্থানত যাবলৈ ইচ্ছা কৰিছে বিদ্যালয়ত নিজৰ সন্তানৰ নামভৰ্তি কৰিবলৈ চেষ্টা কৰিছে মুঠতে এতিয়া এই প্ৰব্ৰজনকাৰী সংখ্যাও বৃদ্ধি পাব স্বাভাৱিকতেই মণিপুৰৰ এই হিংসাত্মক ঘটনাৰ বাবে সেয়েহে কৈছোঁ ই চিন্তাজনক ই দুৰ্ভাগ্যজনক আমাৰ বাবে সাত ভনীৰ ভিতৰত এখন ৰাজ্য মণিপুৰ সেই মণিপুৰ এনেধৰণে অশান্ত হৈ থকাটো কোনেও কেতিয়াও বিচৰা নাই সকলোৱে মাত্ৰ বিচাৰিছে শান্তি ইয়াৰ জনসাধাৰণে বিচৰা শান্তিৰ কথা কিন্তু তাৰ বিপৰীতে ৰাজনৈতিক দলসমূহে কেৱল ৰাজনীতি কৰিছে এবাৰ আমি ক'ব বিচাৰিছোঁ যে মণিপুৰক লৈ কথাৰ কটাকটি বা মুক চুপতি কেই পৰ্যায়ত চলিছে ৰাজনৈতিক দলবোৰে সমালোচনা কৰিছে ঠিকেই কিন্তু ইয়াৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে কি ব্যৱস্থা লৈছে কেন্দ্ৰ চৰকাৰে কেনেধৰণৰ শক্তি প্ৰদৰ্শন কৰিছে কিয় কেন্দ্ৰীয় চৰকাৰে মণিপুৰৰ এই অশান্তময় অৱস্থিতাৰ বা অশান্তময় পৰিস্থিতি শান্ত কৰিব পৰা নাই প্ৰতিবাদৰ খবৰ প্ৰথমে দি লৈছোঁ ৰাজ্য তথা দেশৰ বিভিন্ন প্ৰান্তত আজিও প্ৰতিবাদ হৈছে গুৱাহাটীত লক্ষীধৰ বৰাক্ষেত্ৰলৈ গৈ 12টাকৈ ৰাজনৈতিক দলে আজিৰ দিনটোত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকে সৰব হৈ উঠিছে চৰকাৰৰ বিৰুদ্ধে আৰু সৰব হৈ উঠিছে এনেধৰণৰ হিংসা বিয়পোৱা লোকসকলৰ বিৰুদ্ধে অখিল গগৈ লুৰিণজ্যোতি গগৈ কংগ্ৰেছ CPI CPIM আদি সকলো দল ওলাই আহিল আম আদমী পাৰ্টিও পিছপৰি নাথাকিল এই 12টা ৰাজনৈতিক দলৰ সৈতে আম আদমী পাৰ্টিও ওলাই আহিল আৰু তেওঁলোকে আজি গুৱাহাটী কপালে গুৱাহাটীত ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে আৰু তেওঁলোকে দাবী উত্থাপন কৰিছে যে অতি শীঘ্ৰে মণিপুৰৰ শান্তি ঘূৰাই আনিব লাগে তাৰ বাবে যি পৰ্যায়লৈ যাব লাগে সেই পৰ্যায়লৈ যাওক মুঠতে শান্তি ঘূৰাই আনক মণিপুৰবাসীক শান্তিত থাকিব লাগে সেইটো সকলোৰে আহ্বান স্বাভাৱিকতে সেই আহ্বানেই সকলোৱে জনাইছে লগতে চৰকাৰকো সমালোচনা কৰিছে এই বিৰোধী ৰাজনৈতিক দলকেইটাই যিহেতু বিৰোধীৰ ভিতৰত তেওঁলোক আছে সমালোচনা কৰিবই সমালোচনাৰ বাদে তেওঁলোকে আৰু কি কৰিব পাৰিব সমালোচনা ঠিকেই কৰিছে কিন্তু সমালোচনাতে সকলো সীমাবদ্ধ হৈ থাকিব লাগিল সমালোচনাৰ বাহিৰেও আন বহুখিনি আছে শান্তি সম্প্ৰীতি অটুট ৰখাৰ বাবে বিৰোধী ৰাজনৈতিক দলসমূহে মণিপুৰ ৰাজ্যখনতো তেওঁলোকৰ কাৰ্যকৰ্তাৰ জৰিয়তে বিশেষ পদক্ষেপ ল'ব পাৰে কিন্তু সেইখিনি আমি হাতে কামে লোৱা দেখা নাই এফালে যেনেধৰণে মণিপুৰ আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে ঠিক একেধৰণে মণিপুৰত থকা বিভিন্ন দল সংগঠনৰ ভূমিকা সন্দৰ্ভতো প্ৰশ্ন উত্থাপন হৈছে সমান্তৰালভাৱে আমি আপোনালোকক কৈ থওঁ যে মণিপুৰতো আজিৰ দিনটোত আন এটা অভিযুক্তক কৰায়ত্ব কৰাৰ খবৰ আহিছে সেই অভিযুক্তটোক কৰায়ত্ব কৰাৰ পাছত অভিযুক্তৰ সংখ্যা তেওঁলোকে 4জনলৈ বৃদ্ধি পাইছে সেই মহিলাৰ ওপৰত ধৰ্ষণ আৰু মহিলাৰ ওপৰত অত্যাচাৰ কৰা পাষণ্ডকেইটাৰ এই 4টা অভিযুক্তক এতিয়া কঠোৰ শাস্তিৰ দাবী উত্থাপন হৈছে কেৱল এই 4টাই নহয় আন বহু আছে কিন্তু বহু এতিয়াও পলাতক অৱস্থাত আৰক্ষীয়ে জোৰদাৰ গতিত অৱশ্যে মণিপুৰত অভিযান চলাইছে কিন্তু এতিয়ালৈকে কৰায়ত্ব কৰিব পৰা নাই বাকীকেইটাক কেৱল 4টাক কৰায়ত্ব কৰিছে 11 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু সেই সময়তেই মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙেও প্ৰতিবাদত বহিছে খোদ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিবাদত বহিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে এতিয়া মণিপুৰত তেওঁ নিজেই প্ৰতিবাদী কাৰ্যসূচীত অংশ লৈছে এনেধৰণৰ ঘটনাৰ বিৰুদ্ধে মাত মতা যি প্ৰতিবাদী ৰেলী বা সমদল সেই সমদলত মুখ্যমন্ত্ৰীগৰাকীকো দেখিবলৈ পোৱা গ'ল তাৎপৰ্যপূৰ্ণ যি সময়ত মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ পদত্যাগৰ দাবী সমগ্ৰ দেশজুৰি উত্থাপন হৈ আছে সেই সময়তে তেওঁ এনে ঘটনাৰ বিৰুদ্ধে নিজেই প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে আচৰিত নহয়নে স্বাভাৱিকতে অলপ হ'লেও আচৰিত কিন্তু এই ৰাজনীতিৰ খেলখন আমাক নালাগে জনসাধাৰণে বিচাৰিছে ৰাজনীতিৰ খেলখনৰ বা ৰাজনীতিৰ গণ্ডীৰ বাহিৰতকৈ আমাক সমাধান সূত্ৰ লাগে এইখিনিতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক খোলধাৰ সমালোচনা কৰিছে তেওঁ কৈছে যে মণিপুৰত BJP চৰকাৰ থকাৰ বাবেহে কংগ্ৰেছ ইমান সৰব হৈ পৰিছে যদি অন্য চৰকাৰ থাকিলহেঁতেন তেনেহ'লে কংগ্ৰেছৰ এনে ভূমিকা দেখা নগ'লহেঁতেন সেয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য লগতে তাৰ বিপৰীতে আকৌ মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি তেওঁ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰিছে সদনত প্ৰধানমন্ত্ৰীয়ে এই বিষয়টোত মাত নমতাৰ বাবে আৰু আন আন বিৰোধী ৰাজনৈতিক দলবোৰেও এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী বা দেশৰ কেন্দ্ৰীয় চৰকাৰক সমালোচনা কৰিছে ৰাজ্য চৰকাৰকো সমালোচনা কৰি আছে মুঠতে এই বিষয়টোৰ এতিয়া এটাই কথা যে স্বাভাৱিকতেই ইয়াৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী মণিপুৰত আহিছিল সেনাৰ মুৰব্বীগৰাকী মণিপুৰত আহিছিল আৰু তেওঁলোকে পৰিস্থিতি শান্ত কৰিবলৈ চেষ্টা কৰিছিল
চেষ্টা কৰিও তাত সফল হ'ব নোৱাৰিলে। ক'ৰবাত ইয়াত ভিতৰৰ এটা শক্তিয়ে ক্ৰিয়া কৰি আছে আৰু এই শক্তিটোৱে বৰ বেয়াকৈ ক্ৰিয়া কৰি আছে। মেইটেইসকলৰ সৈতে নাগা আৰু কুকিসকলৰ এই সংঘাত আজিৰ নহয়, আমি সকলোৱে জানো বছৰ বছৰ ধৰি এই সংঘাত চলি আহিছে আৰু এই সংঘাত নিৰাময়ৰ বাবে এতিয়া কূটনৈতিক কৌশল প্ৰয়োগ কৰিব লাগিব, যাতে কোনো লোকৰ অধিকাৰ খৰ্ব নহয়, সকলোৱে যাতে নিজৰ অধিকাৰেৰে জীয়াই থাকিব পাৰে, নিজৰ শক্তিৰে জীয়াই থাকিব পাৰে, নিজৰ সকলো প্ৰাপ্যৰে জীয়াই থাকিব পাৰে, সেইটো সুনিশ্চিত কৰিব লাগিব। তাৰ বাহিৰে এতিয়া গত্যন্তৰ নাই, সকলোকে সম সুবিধা সম সুযোগ দিব লাগিব। ইয়াত মেইটেইসকলেও ভাবিব নালাগিব যে আমি আমাৰ জনবসতিপূৰ্ণ অঞ্চল হেৰুৱাই পেলাম, আমাৰ থাকিবলৈ ঠাই নোহোৱা হ'ব, বা নাগা কুকিসকলেও এনেধৰণৰ আশংকা কৰিব নালাগে। সকলোৱে নিজৰ দায়িত্ব অতি সুন্দৰ ৰূপত পালন কৰিব লাগে। তেওঁলোকে নিজৰ জাতিৰ অস্তিত্ব ৰক্ষাৰ অধিকাৰ তেওঁলোকৰ আছে, কিন্তু তেওঁলোকক সুৰক্ষা দিবলৈ এতিয়া অভিভাৱক স্বৰূপে চৰকাৰে যিখিনি সমুচিত পদক্ষেপ ল'ব লাগে সেইখিনি ল'ব লাগিব। এতিয়া শান্তি ঘূৰাই অনাৰ বাবে সকলোকে সম অধিকাৰ দি সকলোকে সন্তুষ্ট কৰি শান্তি ঘূৰাই অনাটো দায়িত্ব, নহ'লে মণিপুৰ ইতিহাসৰ পৃষ্ঠাত যেনেধৰণে মণিপুৰৰ অশান্ত একচকী আমি বিভিন্ন সময়ত দেখি আহিছিলোঁ, এই অশান্তময় পৰিস্থিতি এনেধৰণে চলি থাকিব। এতিয়া যি বৰ্তমান হৈ আছে তাতকৈ অধিক ভয়ংকৰ হ'ব পাৰে যদি ইয়াৰ সমাধান সূত্ৰ উলিয়াবলৈ ব্যৱস্থা কৰা নহয়। বাকী কথাৰ মুখ চুপতি বোকা চতিওৱা ৰাজনীতিৰ এইবোৰ প্ৰসংগ বাদ দিব লাগে, এয়া ৰাইজৰ দাবী। আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাওক। ধন্যবাদ।